কেনে হব পটৰ আগন্তুক দিন কেইটা জাৰৰ মাজতে নেৰা নেপেৰা কিন কিনিয়া বৰখনে কিন্তু গুৱাহাটীকে ধৰি সমগ্ৰ অসমত এক প্ৰকাৰ হিটৰ প্ৰকোপ বৃদ্ধি কৰিছে বা হিট নমাই আনিছে বুলি কলেও হয়তো ভুল নহব বৃহস্পতিবাৰে পুৱাৰ ভাগৰে পৰা যি যাক বৰষুণ আহি আছে বৰষুণৰ ফলত জাৰ কিছু আহিছে জাৰৰ অনুভৱ হৈছে জাৰৰ তীব্ৰতা বাঢ়িছে গুৱাহাটীত আজি নিম্নতম তাপমাত্ৰা 17 ডিগ্ৰীলৈ নামিব আৰু সৰ্বোচ্চ তাপমাত্ৰা হৈছে 27 ডিগ্ৰী নিশাৰ ভাগলৈ তাপমান 15 ডিগ্ৰীলৈ নমাৰ সম্ভাৱনা আছে ডিব্ৰুগড়ৰ 15 ডিগ্ৰীলৈ আৰু লক্ষীমপুৰত 16 ডিগ্ৰীলৈ নামিছে তাপমাত্ৰা বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী অনুসৰি আজি আৰু কাইলৈ বতৰ কিন্তু ডাৱৰীয়া হৈ থাকিব আৰু গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন ঠাইত বৰষুণ আহিব বৰষুণ হৈও আছে উজনি অসমৰো বিভিন্ন ঠাইত বৰষুণ হৈ আছে আৰু সেইখিনি কথাকে কৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা যে দুটা দিন আগন্তুক কাইলৈলৈকে বতৰ ডাৱৰীয়া হৈ থাকিব আৰু বিভিন্ন ঠাইত ৰাজ্যৰ বৰষুণ আহিব আগন্তুক 10, 11, 12 আৰু 13 ডিচেম্বৰলৈকে গুৱাহাটীৰ আকাশ ডাৱৰীয়া হৈ থাকিব গুৱাহাটীত প্ৰতি ঘণ্টা 10 কিলোমিটাৰ বেগত বতাহ বলি আছে যাৰ ফলত হিটৰ প্ৰকোপো কিছু বাঢ়িছে যাৰ অনুভৱ হৈছে আজি উজনি অসমৰ বিভিন্ন স্থানত বৰষুণ আহিল আৰু নামনি অসমৰ কেইবাখনো জিলাত বৰষুণ অহাৰ সম্ভাৱনা আছে 9 ডিচেম্বৰলৈকে অসমৰ বিভিন্ন অঞ্চলত বৰষুণ অহাৰ সম্ভাৱনা আছে যাৰ ফলত যাৰ প্ৰকোপ বাঢ়িব পাৰে আগন্তুক দুদিনমান বিভিন্ন ঠাইত ঘন কুঁৱলী পৰাৰো আশংকা আছে আৰু এই মুহূৰ্তত আমি উজনি অসমৰ খবৰ আপোনালোকক জনাম প্ৰথমে আৰু তাৰ পিছত আমি গুৱাহাটীৰ খবৰ পৰ্যায়ক্ৰমে আমি আমাৰ দৰ্শকক জনা গৈ থাকিম দুগৰাকী সাংবাদিকৰ সৈতে সংযুক্ত হৈছোঁ তিনিচুকীয়াৰ পৰা আমাৰ সৈতে উপাসনা সংযুক্ত হৈছে আৰু লগতে যোৰহাটৰ সৈতে গৌতম বৰাৰ সংযুক্ত হৈ আছে আমি প্ৰথমে তিনিচুকীয়াৰ আমাৰ পৰিৱেশ জানিবলৈ বিচাৰিম উপাসনা আপোনাৰ পৰাই জানিম যে তিনিচুকীয়াত বতৰ এই মুহূৰ্তত কেনেকুৱা শীত পৰিছে আৰু যদি পৰিছে কিমান ঠাণ্ডা হয় গীতাশ্রী পলমকৈ হলেও আহিলে জাৰ আৰু জাৰত দেখা গৈছে সমগ্র তিনিচুকীয়া জিলা ইতিমধ্যে কপি উঠিছে সকলোৰ গায়ে গায়ে ঠাণ্ডা কাপোৰ পিন্ধিবলগীয়া হৈছে আৰু বিশেষকৈ গীতাশ্রী জাৰৰ লগতে যি বৰষুণ আচলতে যি কিনকিনীয়া বৰষুণ কালিৰ পৰা আৰম্ভ হৈছে আৰু ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই যিহেতু এই কথা কৈ দিছে যে 13 ডিচেম্বৰলৈকে ইতিমধ্যে বৰষুণ হ'ব সেয়া যে দেখা গৈছে গীতাশ্রী উজনি অসমত সম্পূৰ্ণ প্ৰভাৱ পৰিছে আৰু বিশেষকৈ তিনিচুকীয়াত ঠায়ে ঠায়ে যি তিনিচুকীয়া দেখা গৈছে সকলে আচলতে জুইকুৰা জ্বলাই জুইৰ তাপ লোৱা দেখা গৈছে তাৰ লগতে বহু লোক নিজৰ ঘৰতে আচলতে জুই জ্বলাই জুইৰ তাপ লোৱা দেখা গৈছে গীতাশ্রী তিনিচুকীয়া যিহেতু হঠাতে অহা এই বৰষুণ এজাকে আচলতে তিনিচুকীয়াবাসীৰ মাজত আচলতে ঠাণ্ডাৰ যি সৃষ্টি কৰিছে এফালেদি ভালো লাগিছে কোনোবাই চাহৰ সোৱাদ লৈছে কোনোবাই পকোৰাৰ সোৱাদ লৈছে আৰু তেনেদৰে এনজয় কৰিছে আচলতে মাদকতা আপুনি যিহেতু তাত কিছু লোকৰ সৈতে আছে আৰু তেওঁলোকে সেই জুইৰ কাষত বহি আছে আমি তেওঁলোকৰ পৰা কিছু মন্তব্য আমি ল'বলৈ যত্ন কৰিম আগৰ দৰে কিন্তু ঠাণ্ডা নাই আৰু এইখিনি কথা আমি পূৰ্বৰ বাতৰিত আমি আমাৰ জ্যেষ্ঠ সাংবাদিক গৌতমৰ সৈতেও পাতিছিলোঁ গৌতম বৰা যোৰহাটত আমি দেখিছিলোঁ কিছু সময় পূৰ্বে আপুনি যেতিয়া লাইভত আছিল থিয় হৈ তেতিয়া ছাতি লৈ থাকিবলগীয়া আপুনি হৈছিলে কিয়নো অৰ্থাৎ বৰষুণ আছিল আৰু ভালেখিনি বৰষুণ আছিল ঠাণ্ডা কিছু পৰিছে কিন্তু আগৰ দৰে সেই ঠাণ্ডা সেই শীতৰ মাদকতা কিন্তু নাই ক'ৰবাত নিশ্চয়কৈ গীতাশ্রী চক যিবিলাক যিটো যি বৰষুণ দিছিলে সেই আশাৰে বাট চাই আছিলে ৰাইজে কিয়নো যাতে শীত আহক পুহ সোমাবলৈ মাজত মাত্ৰ এটা সপ্তাহ বাকী আছে কিন্তু এতিয়াও পূৰ্বৰ যিটো শীতৰ আমেজ সেই শীতৰ আমেজ কিন্তু এতিয়ালৈকে অনুভৱ কৰিব পৰা হোৱা নাই আৰু বিজ্ঞানীসকলৰ মতে অসমত বৰ্তমান শীতৰ যিটো দিনৰ সংখ্যা প্ৰায় 20 দিনলৈকে হ্ৰাস পাইছে আৰু শীতটো পিছতীয়া হৈছে অৰ্থাৎ পুহ মাহৰ পৰাহে যেন শীত আৰম্ভ হয় ডিচেম্বৰ 15 তাৰিখৰ পিছৰ পৰা শীত আৰম্ভ হয় আৰু পূৰ্বতে যদি 4 মাহ আমি শীতৰ আমেজ অনুভৱ কৰোঁ সেয়া কিন্তু তাৰ পৰা কিন্তু 20 দিন আঁতৰি গৈছে অৰ্থাৎ শীতৰ দিনৰ সংখ্যা কমিছে বুলি বিজ্ঞানীসকলে তেওঁলোকৰ যি অধ্যয়ন সেই অধ্যয়নত প্ৰকাশ পাইছে আৰু গীতাশ্রী যি যাক বৰষুণ আহিছিলে আমি পূৰ্বতে উল্লেখ কৰিছোঁ যে আজি কেইদিনমান পূৰ্বে অৰ্থাৎ প্ৰায় এটা পষেক পূৰ্বে এনেধৰণৰ এজাক বৰষুণে ধুৱাই গৈছিলে যোৰহাটক তেতিয়াও অনুৰূপ আমি শীতৰ আমেজ উপলব্ধি কৰিছিলোঁ কিন্তু তাৰ পাছত বৰষুণ যাক যোৱাৰ পাছত কিন্তু পুনৰ সেই শীতৰ আমেজ নোহোৱা হৈ পৰিল আৰু নিশ্চয় নিশ্চয় এটা প্ৰসংগ যিহেতু শীতৰ এই প্ৰকোপ আৰু বৰষুণ যাকে বিশেষকৈ শীত নমাই আনিছে গুৱাহাটীতো দুদিন পূৰ্বলৈকে তেনেকুৱা জাৰ অনুভৱ কৰা এটা পৰিৱেশ নাছিলে কিন্তু হঠাৎ যেন শীত নামি আহিছে ফিৰফিৰীয়া বতাহ আৰু বতাহো বলি আছে ভালেখিনি আৰু গুৱাহাটীৰ কথা চহৰ অঞ্চলৰ কিছু কথা সুকীয়া থাকে তাত কংক্ৰিট বেছি থাকে কিন্তু গ্ৰাম্যাঞ্চলত বিশেষকৈ আৰু এই বৰষুণৰ সময়ছোৱাত যিহেতু এইখিনি ধান কটাৰ সময় তেনে পৰিপ্ৰেক্ষিততে বৰষুণৰ বাবে তাত কিবা প্ৰভাৱ পৰিছে নেকি হয়
হয় গীতাশ্রী, নিশ্চয়কৈ মই পুনে পুনে তেওঁলোকৰ ওচৰলৈ যাম আৰু কিছু কথা জানিবলৈ যত্ন কৰিম। যিহেতু পলমকৈ হ'লেও আচলতে শীত আহিছে গীতাশ্রী, যদিও পূৰ্ব তুলনাত বহুত কম। দাদা কি ক'ব, আচলতে শীত পলমকৈ হ'লেও আহি পাইছে? নিশ্চয়, মানে কালি ৰাতিপুৱা যোনটো বৰষুণ হ'ল, আমি ভবা নাছিলোঁ পটককৈ ইমান ঠাণ্ডা হৈ যাব। ৰাতিপুৱাৰ পৰা আমি মানে ইয়াত জুই পুৱাবলৈ বাউণ্ড হৈ গৈছোঁ, বহুত ঠাণ্ডা পৰিছে আপোনাৰ পটককৈ ৱেডাৰ চেঞ্জ হৈ যোৱাৰ কাৰণে। এতিয়া মেইনলি বেচিকেলি মোৰ এটা ভাবি আছোঁ, ধৰক এতিয়া আপোনাৰ যেনেকৈ পথাৰত ধানবোৰ মানুহবোৰে চাগে লৈ যে শেষ কৰিবই নোৱাৰিলে, সেইটো অকণমান দুখ লাগিছে। কিন্তু বতৰটো আৰু ক'ব নোৱাৰি, পটককৈ চেঞ্জ হৈ যায়। কিন্তু আমাৰ তিনিচুকীয়াত সঁচাকৈ বহুত ঠাণ্ডা পৰিলে। এতিয়া আৰু লোক আছে গীতশ্রী, মই জানিব যত্ন কৰিম, দাদা কি ক'ব? তাকে, ৰাতিপুৱাৰ পৰা যিটো ঠাণ্ডা মানে বৰষুণটো পৰি গ'লতো, বহুত পৰাৰ পিছত আপোনাৰ যিটো ঠাণ্ডা হৈছে, আমি ৰাতিপুৱাটো জুয়ে ফুৰাই আছোঁ। চ' ভালে লাগিছে, এতিয়া অকণমান ঠাণ্ডাটো কমাই আছে। কথা ক'ব লাগিব যে আগতকৈ গৰমৰ সংখ্যাটো বাঢ়িছে, নহয় জানো, যে শীতৰ সংখ্যাটো অলপ কমি আহিছে যেন লাগিছে। হয় এতিয়া গৰমটো কমিছে, কিন্তু তথাপিও ঠাণ্ডাটো আগতকৈ যিমান ঠাণ্ডাটো হ'ব লাগে একচুৱেলি ইমানটো হোৱা নাই। তথাপি চ' এতিয়া বৰষুণটো পৰিছে কাৰণে ভাল লাগিছে আৰু। এতিয়া আমি জুইটো পুৱাইছোঁ গোটেই একেলগে, ভাল লাগিছে আৰু। সিমানে দেখা পোৱা গৈছে আপোনালোকৰ চাহৰ জুতি ইতিমধ্যে লোৱা, অলৰেডি চাহ বনাই আছে, এনেকুৱা পৰিৱেশ আৰু ল'ম গীতশ্রী। আৰু লোক আছে, কি ক'ব দাদা এই মুহূৰ্তত? হয়, আজি 8 ডিচেম্বৰ, আঘোণ মাহৰ মাছভাগ, গতিকে বহু দিনৰ মূৰত আজি গছ গছনি হয়তো অলপ সকাহ পাইছে, যিহেতু পানী পাইছে, আৰু ৰাস্তা পদূলিও ধূলি মাকতিবিলাক অলপ মানুহৰ মানে অহা যোৱা কৰাত ভাল হৈছে। গতিকে বহু দিনৰ মূৰত যেতিয়া ঠাণ্ডাটো আহিছে, লগতে বৰষুণ, কিনকিনা বৰষুণ, এই বৰষুণজাকৰ মানে কিছুমান মানে অনিষ্ট হৈছে, বিশেষকৈ খেতিয়কসকলৰ কাৰণে অলপ কিছু অনিষ্ট হ'ব। কিন্তু তথাপিও আমি আজি ঠাণ্ডাটো পৰিছে বৰষুণৰ কাৰণে, গতিকে আৰু কিমান দিন বৰষুণ দিয়ে সেইটো আমি ক'ব নোৱাৰিম। তথাপিও আমি আমাৰ তিনিচুকীয়াত বিষয়ে উজনি অসমত আমি বহুত ঠাণ্ডা অনুভৱ কৰিছোঁ, গোটেই জুই শেষ অনুভৱ কৰিছে। তেওঁ কৈছে হয় খেতি বাতিত কিছু অকণমান অসুবিধা হ'ব পাৰে, কিন্তু পলমকৈ হ'লেও শীত নামিছে আৰু এতিয়া এই ধৰণে জুইৰ কাষত বহি এই ধৰণে শীতৰ আমেজো লৈছে। শীতৰ যি ধৰণৰ এটা পৰিৱেশ, আমি দৰ্শকক জনাম যে এই পৰিৱেশ অনাগত আৰু 3-4 দিন হয়তো থাকিব, 13 ডিচেম্বৰলৈকে অন্তত আকাশ ডাৱৰীয়া হৈ থাকিব, গুৱাহাটীৰ আকাশ ডাৱৰীয়া হৈ থাকিবই, বৰষুণ হ'ব। আজি আৰু কাইলৈ বৰষুণ হোৱাৰ সম্ভাৱনা আছে, ৰাজ্যৰ বিভিন্ন ঠাইত বৰষুণৰ আগজাননী ইতিমধ্যে দিয়া হৈছে, আৰু বৰষুণ যদি থাকে তেনেহ'লে হয়তো স্পষ্ট ছবি যে শীত নামিব আৰু শীত ভালকৈ অনুভৱ হ'ব। আমি দুয়োগৰাকী সাংবাদিককে বিদায় দিছোঁ, ধন্যবাদ আমাক আপোনালোকে জনালে গোটেই কথাখিনি। ৰাজ্যত বৰষুণ আৰু শীতৰ প্ৰকোপ, হঠাৎ নামিছে শীত। হাতী মানুহৰ সংঘাত।